আজিৰ ভিডিঅ'টোত মই ভাৰতনাট্যম ড্ৰেছ এটা কেনেকুৱাকৈ কাটিং আৰু ষ্টিচিং কৰিব তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াই দি আছোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। এই ড্ৰেছযোৰ কাটিং কৰিবৰ বাবে মই প্ৰথমে পেণ্টৰ পাৰ্টটো কাটিং কৰি আছোঁ আৰু পেণ্টৰ পাৰ্টটো কাটিং কৰিবৰ বাবে মই ভিতৰৰ লাইনিং কাপোৰটো লৈ লৈছোঁ আৰু লাইনিং কাপোৰটো ফুল লেন্থ লৈছোঁ মই 37 + 2 ইঞ্চ ইকুৱেল 39 আৰু 37ত এটা চিন দি লৈছোঁ আৰু একেবাৰে 39ত এনেকুৱাকৈ এটা চিন দি লৈছোঁ, দুটা ওপৰফালে চিন দি লৈছোঁ। ইয়াত দেখিছে আপোনালোকে এনেকুৱাকৈ চিনটো দি পেলাই আমাৰ তলৰ যিটো ছেকেণ্ড চিন হয় সেই চিনটোত আমি কমৰৰ জোখটো 9.5 ইঞ্চত লৈ লৈছোঁ আৰু 9.5 ইঞ্চৰ পৰা আমি তলফালে 11 ইঞ্চত লৈ লৈছোঁ আৰু 11 ইঞ্চত এটা চিন দি লৈছোঁ। এতিয়া আমি 11 ইঞ্চত য'ত চিন দিছিলোঁ তাৰ পৰা আমি 2 ইঞ্চ বাহিৰ ফালে চিন লৈ লৈছোঁ আৰু লৈ পেলাই ধুনীয়াকৈ এই চিনটোৰ পৰা আমি ৰাউণ্ড শ্বেপ দি লৈছোঁ আৰু এইখিনি হৈ যোৱাৰ পাছত আমি এতিয়া বেক পাৰ্টৰ জোখ ল'ম। বেক পাৰ্টৰ জোখৰ বাবে আমাৰ যিটো ফ্ৰণ্ট পাৰ্টৰ কাপোৰৰ জোখটো ল'লোঁ তাৰ পৰা আমি এনেকুৱাকৈ ছাইডত 2 ইঞ্চকৈ বঢ়াই ল'ম। 2 ইঞ্চকৈ বঢ়াই পেলাই এইখিনিত আমি ছেম শ্বেপটো দি ল'ম আৰু দি পেলাই আমি বেক পাৰ্টৰ জোখ মাখখিনি লৈ ল'ম। এইটো নৰ্মেল পেণ্ট এটা যেনেকুৱাকৈ প্লাজো পেণ্ট এটা কাটিং কৰে তেনেকুৱাকৈ গোটেইখিনি কাটিং কৰি আছোঁ মই। আপোনালোকেও এনেকুৱাকৈ নৰ্মেল এটা প্লাজো পেণ্টৰ নিচিনাকৈ এইখিনি কাটিং কৰি ল'ব পাৰে। আমাৰ এইটো যিহেতু আমি লাইনিং কাপোৰটো কাটিং কৰি আছোঁ, ইয়াত আমাৰ বেলেগ একো কৰিব লগা নাই। ইয়াত আপোনালোকে নৰ্মেল প্লাজো পেণ্টৰ নিচিনাকৈ এইখিনি কাটিং কৰি ল'ব পাৰে। এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি প্ৰথমে বেক পাৰ্টৰ কাপোৰটো কাটিং কৰি উলিয়াই ল'ম, তাৰপাছত আমি ফ্ৰণ্ট পাৰ্টটো কাটিং কৰিম। এয়া দেখিছে যিটো বাহিৰৰ চিন হয় সেই বাহিৰৰ চিনকেইটা হৈছে আমাৰ বেক পাৰ্টৰ হয় আৰু যিটো ভিতৰৰ চিন সৰুকৈ অলপ জোখ লোৱা হৈছে সেইখিনি আমাৰ ফ্ৰণ্ট পাৰ্টৰ কাপোৰটো হয়। তাৰ বাবে এইখিনি আমি এতিয়া ধুনীয়াকৈ প্ৰথমে বেক পাৰ্টৰ জোখত কাটিং কৰি লৈ আছোঁ। এতিয়া মোৰ বেক পাৰ্টটো প্ৰায় কমপ্লিট হৈ গ'ল কাটি পেলাই। এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ কাটিং কৰি ল'ব। তাৰপাছত এতিয়া আমি ফ্ৰণ্ট পাৰ্টটো কাটিং কৰিম। ফ্ৰণ্ট পাৰ্টটো কাটিং কৰাৰ আগতে আমি বেক পাৰ্টটো আঁতৰাই ল'ম। এয়া আমাৰ বেক পাৰ্টটো কাটিং কৰি হৈ গ'ল। এতিয়া যিটো তলৰ দুটা পাৰ্ট আছে সেই তলৰ দুটা পাৰ্ট মই এনেকুৱাকৈ ধুনীয়াকৈ আঁতৰাই ল'ম। আঁতৰাই পেলাই আমি ফ্ৰণ্ট পাৰ্টটো কাটিং কৰিম। এয়া দেখিছে মই বেক পাৰ্টটো আঁতৰাই ল'লোঁ। এতিয়া আমি ফ্ৰণ্ট পাৰ্টটো কাটিং কৰি ল'ম। ফ্ৰণ্ট পাৰ্টৰ বাবে আমাক অলপ সৰুকৈ পাৰ্টটো লাগে, তাৰ বাবে আমি যিটো অভাৰ 2 ইঞ্চকৈ জোখ লৈছিলোঁ সেই 2 ইঞ্চকেইটা আমি কাটিং কৰি উলিয়াই দি আছোঁ। এয়া এইখিনি হৈ গ'ল। এতিয়া আমি ইয়াক ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা ধুনীয়াকৈ ৰেডি কৰি ল'ম। এতিয়া আমি এই ফ্ৰণ্ট পাৰ্টটোক আমি মাজতে আৰু এটা ভাঁজ কৰি পেলাই কাটিং কৰি ল'ব লাগিব, আৰু এটা পাৰ্টত ভাগ কৰি ল'ব লাগিব। এতিয়া এই কাপোৰটো যিটো মই ৰাখি লৈছোঁ তাৰ ওপৰতে মই ধুনীয়াকৈ স্কেলৰ সহায়ত এটা চিন দি ল'ম আৰু চিন দি লৈ পেলাই ইয়াৰ মাজতে মই এটা কাটিং কৰি ল'ম। আপোনালোকেও এনেকুৱাকৈ এইটো দুটা ভাগত ভাগ কৰি ল'ব কাটিং কৰি পেলাই। এতিয়া মই যিটো চিন দিলোঁ সেই চিনৰ ওপৰতে ইয়াক ধুনীয়াকৈ কাটিং কৰি ল'ম। যিহেতু এইটো ভাৰতনাট্যম ড্ৰেছৰ কাটিং হয় তাৰ বাবে আপোনালোকে এই পাৰ্টটো এনেকুৱাকৈ কাটিবই লাগিব, তেতিয়াহে আপোনালোকে ধুনীয়াকৈ ভাৰতনাট্যম ড্ৰেছৰ পেণ্টটো কমপ্লিট কৰিব পাৰিব। এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি কেনেকুৱাকৈ ষ্টিচিং কৰোঁ সেইটো আপোনাক দেখুৱাই দিম। এইটো আমাৰ পেণ্টৰ কাটিংটো পূৰা কমপ্লিট হৈ গ'ল। এতিয়া আমি ষ্টিচিং কৰিম। ষ্টিচিং কৰাৰ আগত আমি বেক পাৰ্টটো যিটো কাটিং কৰি ৰাখিছিলোঁ সেই পাৰ্টটো লৈ লৈছোঁ আৰু এনেকুৱাকৈ 1 2 3টা পাৰ্টত ভাগ কৰি পেলাই আপোনাক দেখুৱাই দিছোঁ আপোনালোকৰ সহায়ৰ বাবে। এতিয়া মই 3 পাৰ্টটোৰ ওপৰত 2 পাৰ্টটো এনেকুৱাকৈ ল'ম আৰু এই ছাইডৰ অংশখিনি চিলাই পেলাই জইন দি ল'ম। আৰু 1 নম্বৰ পাৰ্ট যোনটো হয় 1 পাৰ্টটো সেই পাৰ্টটো আমাৰ এতিয়া ষ্টিচিং কৰিব নালাগে, সেইটো আমি পিছত ষ্টিচিং কৰিম। সেইটো কেনেকুৱাকৈ কৰোঁ সেইটো আপোনালোকক মই দেখুৱাই দিম। এইখিনি এতিয়া আমি ধুনীয়াকৈ 3 পাৰ্টটো আৰু 2 পাৰ্টটো ধুনীয়াকৈ লৈ লৈছোঁ, লৈ পেলাই এনেকুৱাকৈ চিলাই কৰি দি আছোঁ। আপোনালোকৰ বুজি পোৱাৰ সুবিধাৰ বাবে মই 1 2 3 বুলি 3টা পাৰ্টত লিখি পেলাই দেখুৱাই দিছোঁ। আশা কৰোঁ আপোনালোকে বুজি পাইছে, আৰু যদি কিবা বুজি পোৱাত অসুবিধা পায় তেন্তে প্লিজ কমেণ্ট কৰি জনাব। মই আপোনালোকক সেইটো ধুনীয়াকৈ বুজাই দিবলৈ চেষ্টা কৰিম।
আৰু এনেকুৱা ধৰণৰ কাটিং এণ্ড ষ্টিচিঙৰ লগত জড়িত ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। এই পাৰ্টটো কমপ্লিট হোৱাৰ পাছত ইয়াত আমাৰ যিটো ওৱান পাৰ্ট হয় সেই পাৰ্টটো ষ্টিচ হ'ব, কিন্তু ইটো আমি এতিয়া ষ্টিচ নকৰোঁ। এনেকুৱাকৈ মই আৰু এটা পেণ্টৰ পাৰ্টটো, যিটো পেণ্টৰ এটা ভৰিৰ পাৰ্ট হৈ গ'ল আৰু এটা ভৰিৰ পাৰ্টটো এনেকুৱাকৈ মই ৰেডি কৰি লৈছোঁ। এয়া দেখিছে, এনেকুৱাকৈ মই ষ্টিচিং কৰি ল'লোঁ। এই পাৰ্টটো যেনেকুৱাকৈ মই ষ্টিচিং কৰিছোঁ তেনেকুৱাকৈ মই আৰু এটা পাৰ্টটো ষ্টিচিং কৰি লৈছোঁ। তাৰপাছত এই লাইনিং কাপোৰটোৰ ওপৰত মই এনেকুৱাকৈ চেটিন কাপোৰ লৈছোঁ, আৰু চেটিন কাপোৰটোক লৈ পেলাই মই এনেকুৱাকৈ ইয়াৰ ওপৰত এনেকুৱাকৈ দেখিছে মই কেনেকুৱাকৈ কুচি বহুৱাই গৈ আছোঁ। এনেকুৱাকৈ কুচি বহুৱাই পেলাই প্ৰেছ কৰি পেলাই মই ছাইডৰ অংশখিনি জইন দি ল'ম। ধুনীয়াকৈ এইখিনি প্ৰেছ কৰি পেলাই আপোনালোকেও কাপোৰটো বহুৱাই ল'ব। বহুৱাই পেলাই যিটো আমাৰ লাইনিং কাপোৰ হয় সেই লাইনিং কাপোৰৰ ছাইডে ছাইডে ধুনীয়াকৈ চিলাই পেলাই গোটেইখিনি আপুনি বহুৱাই ল'ব। এয়া দেখিছে মই এইটো প্ৰেছ কৰি বহুৱাই ল'লোঁ আৰু ছাইডৰ অংশখিনি মই ধুনীয়াকৈ জইন দি ল'লোঁ। এতিয়া আমি যিটো ওৱান পাৰ্ট আছিল সেই ওৱান পাৰ্টটো লৈ ল'ম আৰু তাৰ ওপৰত আমি চেটিন কাপোৰটো জইন দি ল'ম। এতিয়া মই এইখিনি ধুনীয়াকৈ এই চেটিন কাপোৰটো জইন দি লৈছোঁ। এই জইন দিয়াৰ পাছত মই এতিয়া যিটো 3 আৰু 2 পাৰ্টটোক জইন দি পেলাই ৰেডি কৰিছিলোঁ আৰু চেটিন কাপোৰটো জইন দি লৈছিলোঁ, কুচি বনাই লৈছিলোঁ, তেনেকুৱাকৈ মই এইখিনিৰ ওপৰত ৰাখি লৈছোঁ আৰু আমি ওৱান পাৰ্টটো লৈ লৈছোঁ। ওৱান পাৰ্টটো জইন দিয়াৰ আগত তেনেকুৱাকৈ মই ৰঙা ৰঙৰ এটা বিট কাটিং কৰি পেলাই লৈ লৈছোঁ, ৰেডি কৰি লৈছোঁ। আৰু এই ৰঙা ৰঙৰ বিটটো এইখিনি মই য'ত ৰাখি দেখুৱাইছোঁ দেখিছে আপোনালোকে, সেইখিনিতে এইটো জইন হ'ব। সেইটো জইন কৰাৰ আগতে মই এয়া দেখিছে আপোনালোকে কেনেকুৱাকৈ মই লৈ লৈছোঁ। এনেকুৱাকৈ লৈ পেলাই আমি যিটো ভৰিৰ তলৰ অংশ হয় এই তলৰ অংশৰ ফালৰ পৰা মই এনেকুৱাকৈ এতিয়া এই ৰঙা ৰঙৰ বিটৰ টুকুৰাটো জইন দি আছোঁ। আপোনালোকে এইটোক লেছ বুলিও ক'ব পাৰে। আপোনালোকে এইটো ভাৰতনাট্যম ড্ৰেছ এটা চিলাই কৰিলে এইটো আমি লেছৰে জইন দিব লাগে। যিহেতু মই এইটো এনেই নৰ্মেল বেলেগ কাপোৰ দি পেলাই চিলাই কৰি আছোঁ, তাৰ বাবে মই এনেকুৱাকৈ ৰঙা ৰঙৰ কাপোৰ এটুকুৰ লৈ পেলাই এইটো জইন কৰি লৈছোঁ। ভাৰতনাট্যম ড্ৰেছ এটা ষ্টিচ কৰিবৰ বাবে সাধাৰণতে স্লিক শাৰী দি পেলাই ষ্টিচ কৰে। মই এইটো চেটিন কাপোৰ দি পেলাই চিলাই কৰিছোঁ। আপোনালোকে চিলাই কৰিলে যদিহে ভালকৈ চিলাই কৰিব বিচাৰে তেন্তে আপোনালোকে শাৰী ব্যৱহাৰ কৰি পেলাই চিলাই কৰিব পাৰে। ছাইডৰ অংশটোত মই এনেকুৱাকৈ ৰঙা বিটটো চিলাই কৰি ল'লোঁ। তাৰ পাছত আমাৰ যিটো ওৱান পাৰ্ট আছিলে, পেণ্টৰ অংশৰ যিটো ওৱান পাৰ্ট আছিল সেই ওৱান পাৰ্টটো ইয়াৰ ওপৰত ৰাখি পেলাই এনেকুৱাকৈ ষ্টিচ কৰি দি আছোঁ। এতিয়া আমাৰ পেণ্টৰ এটা ভৰিৰ অংশ প্ৰায় কমপ্লিট হৈ গ'ল, আৰু মই এই পাৰ্টটো যেনেকুৱাকৈ ৰেডি কৰিছোঁ তেনেকুৱাকৈ মই আৰু এটা পাৰ্টটো ছেম ৰেডি কৰি ল'ম, আৰু আপোনালোকেও তেনেকুৱাকৈ ৰেডি কৰি ল'ব। এতিয়া আমাৰ পেণ্টৰ এটা অংশ ৰেডি হৈ গ'ল। এতিয়া এইখিনি ধুনীয়াকৈ বহি যাবৰ বাবে ইয়াৰ ওপৰত মই আকৌ এটা ফাইনেল চিলাই দি দিছোঁ, যাতে এইখিনি ধুনীয়াকৈ বহি যায় আৰু ফিনিচিংটো ধুনীয়াকৈ আহে। তাৰ বাবে মই এই কাপোৰটোক ধুনীয়াকৈ ওলটিয়াই পেলাই আকৌ এটা চিলাই কৰি লৈছোঁ। এয়া দেখিছে মই কেনেকুৱাকৈ ওলটিয়াই লৈছোঁ। ওলটিয়াই লৈ পেলাই এতিয়া মই এই কাপোৰটোত বহি যাবৰ বাবে ধুনীয়াকৈ আৰু এটা চিলাই দি ল'ম। এই ড্ৰেছযোৰ চিলাবৰ বাবে মই ৰঙা ৰঙৰো মিটাৰ কাপোৰে কিনি আনিছিলোঁ, আৰু সেইটোকে মই ইয়াৰ বিট হিচাপে বা লেছ হিচাপে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে কিন্তু শাৰী যদি ব্যৱহাৰ কৰে খুব ধুনীয়া লুক আহিব। এইটো মই চেটিন কাপোৰ আৰু ৰঙা ৰঙৰ মিটাৰ কাপোৰ আনি পেলাই এইটো মই ব্যৱহাৰ কৰিছোঁ। আৰু এইটো চেটিন কাপোৰ আৰু নৰ্মেল মিটাৰ কাপোৰ হ'লেও ইয়াৰ লুকটো কিন্তু বহুত ধুনীয়াকৈ আহিছে। এয়া দেখিছে আমাৰ এটা ভৰিৰ পাৰ্টটো কমপ্লিট হৈ গ'ল। তাৰপাছত এনেকুৱাকৈ মই আৰু এটা পাৰ্টটো ধুনীয়াকৈ কমপ্লিট কৰি ল'ম। এতিয়া আমি দুটা পাৰ্টটো কমপ্লিট কৰাৰ পিছত এতিয়া ছাইডৰ যিটো লেঙৰ অংশ আছে দেখিছে, এইখিনি অংশ এনেকুৱাকৈ ৰাউণ্ড শ্বেপ এটাত যিটো আছে এই দুয়োটা ছাইড মই ধুনীয়াকৈ চিলাই কৰি ল'ম।
আজিৰ ভিডিঅ'টোত ভাৰতনাট্যম ড্ৰেছৰ পেণ্টটো কেনেকুৱাকৈ কাটিং এণ্ড ষ্টিচিং কৰে সেইখিনি মই গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু এই ভিডিঅ'টোত মই পেণ্টৰ অংশটো কাটিং কৰিছোঁ আৰু ফাৰ্ষ্ট পাৰ্ট হিচাপে পেণ্টটোকে লৈছোঁ যিহেতু এইটো ভাৰতনাট্যম ড্ৰেছ হয় আৰু এই ড্ৰেছটো কাটিং এণ্ড ষ্টিচিং কৰিবলৈ বহুত টান হয় অলপ ইয়াৰ ষ্টিচিং মেথডটোও বেলেগ হয় তাৰ বাবে বহুত সময় লাগে আৰু এটা ভিডিঅ'তে গোটেইখিনি দেখুৱাবলৈ বহুত কষ্ট হ'ব আৰু ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তাৰ বাবে মই পাৰ্ট 1 পাৰ্ট 2 এনেকুৱাকৈ ষ্টিচ কৰিছোঁ ফাৰ্ষ্ট পাৰ্টত মই পেণ্টৰ অংশটো কেনেকুৱাকৈ কাটিং এণ্ড ষ্টিচিং কৰিলোঁ সেইটো দেখুৱাইছোঁ আৰু ছেকেণ্ড পাৰ্টত মই ইয়াৰ আকৌ এটা পাৰ্ট যিটো পেণ্টৰ লগত যিটো কুচিৰ অংশখিনি জইন থাকে সেই অংশখিনি মই কেনেকুৱাকৈ ষ্টিচ কৰিছোঁ সেইটো ছেকেণ্ড পাৰ্টত দেখুৱাম আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ছেকেণ্ড পাৰ্টত মই এইখিনি অংশ চিলাই কৰি দেখুৱাই দিম গোটেই পাৰ্টটো কাটিং এণ্ড ষ্টিচিং কৰি এইখিনি মই ছেকেণ্ড পাৰ্টত দেখুৱাম আপোনালোকে ভিডিঅ'টো চাবলৈ নাপাহৰিব